হাঁসখিনি ভৰাইছে গাঁও, দেখিছেই নহয়। এইফালে সাঁজৰ বিহু কাৰণে সাঁজ হৈ গ'ল আৰু, কাতি বিহুত খাবৰ কাৰণে। এয়া কেইদিনৰ মূৰত ভৰাইছে, আজি তিনিদিনমান হ'ল চাগে সাঁজখিনি থৈ দিয়া, এনেকৈ এয়া ভৰাই আছে আৰু। পূৰা মলমলাই আছে গোন্ধ একদম সাঁজৰ, মুখ খা কৰি আছে, দেখিছে নাই কিমান ধুনীয়া হৈছে এয়া সাঁজখিনি। সাঁজখিনি এনেকৈ দাঙি দিলে, এনেকৈ ওপৰত তুলি দিয়ক, এনেকৈ যদি এক ছটাকৈ উঠি আহে, এইখিনি সাঁজ খাবলৈ একদম ভাল হয়। এয়া আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। আজি ৰাতিপুৱা অলপ সোনকালে উঠিলোঁ, উঠি মেলি অলপ কাম বনবোৰ কৰি মেলি এতিয়া আজৰি হৈ আহি পিনি গাটো ধুইছোঁগৈ আৰু। গাটো ধুই আহি পিনি এয়া দেখিলে ন, মোৰ চুফনীয়া ফুট চুট লৈ এতিয়া পিছৰখিনি কাম কৰোঁগৈ আৰু। ভাতকেইটা বনাবলৈ আছে, ভাতকেইটা বনাই লওঁ, আপোনালোকে চাই থাকিব আৰু। কিনো আনিলে চাওঁ, মাছ আৰু বিলাহী আনিছে। দুৰ্ঘটনা হৈ গৈছে, দুৰ্ঘটনা, কুকাৰৰ হুইচেল খোল খাই গৈছিলে, ইমানে গেছ আনিছে। কাটি লৈছোঁ আলু, বিলাহী, আৰু বিলাহী এটা কাটি লৈছোঁ আৰু পিঁয়াজ। প্ৰথমতে মই আলুখিনি ফ্ৰাই কৰি ল'ম। এইফালে মিঠাতেল দি দিছোঁ আলু ফ্ৰাই কৰিবলৈ, আলুখিনি ফ্ৰাই কৰি লৈছোঁ। আলু, এইফালে পিঁয়াজ দি দিওঁ এতিয়া, মিঠাতেল এয়া গৰম হৈছে। এতিয়া দি দিওঁ বিলাহী, তাৰপিছত নিমখ, হালধি ফ্ৰাই কৰি থোৱা আলুখিনি দি দিছোঁ। সোনকালে সিজিছেগৈ, অলপ গৰম পানী দি দিওঁ এতিয়া। ঢাকি থৈ দিওঁ এইখিনি, শাকখিনি উতলিছে, এতিয়া দি দিওঁ মাছ। এতিয়া মাছ দি দিছোঁ এতিয়া শাকত, বিলাহীৰ জোল, মাছৰ পিচ,
দে ভাতকেইটা খাই লওঁ। ভাতকেইটা খাই লৈছোঁ। ৰ'দটো গ'ল আৰু, এতিয়া সময় 4টাই বাজিলে। এইখিনি খৰিখিনি ভৰাই ল'ব লাগিব। এতিয়া চাহ অকণমান খাই লওঁগৈ। চাহকণ খালে মানে টোপনি টোপনি লাগি থাকে যে, পিছবেলা চাহ অকণমান খাই লওঁ। এতিয়া গধূলি সময়ত 3টা 4টা পদূলি পাৰ হওঁ আৰু মানুহৰ, আৰু এই অকণমান সেইকণ খোজকাঢ়ি দিলে ভাল লাগে। 1 মিনিটমান লাগে আৰু 3 ঘৰ 4 ঘৰ পদূলি। আৰু এইটো ঘৰ দেখোন পালোঁৱেই বাঁহবাটনত। অকণমান খোজকাঢ়ি দিছোঁ, এতিয়া ভাল লাগে। গধূলি সময়ত খোজকাঢ়ি আহিবলৈ আহিলে আনিলে বৌ, কি আনিলে? মটৰ ক'ত পালে? মটৰ অঁ গোট অঁ। এতিয়া 6টাই বাজিলেগৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ আৰু। ভিডিঅ'টো বেছি দীঘল কৰিবলৈ মানে আৰু কিনো ভিডিঅ' বনাম নিজেই ভাবি নাপাওঁ। সদায় সদায় ভিডিঅ' বনাই থাকিলে মানে নতুন নতুন বিষয়বস্তু লাগে। এতিয়ানো মই ক'ৰ পৰা বিষয়বস্তু ভাবি ভাবি দিম, মই মানে ভাবিয়ে নাপাওঁ। মোৰ কেতিয়াবা দিনৰ মানে অকণমান জিৰাম বুলি ভাবিলেও ব্ৰেইনটোৱে চিন্তা কৰি থাকে, কি বনাম, কি কৰিম, কি ক'ম, কেনেকৈ কি ক'ম। মানে মই দিনত শুম বুলি ভাবিলেও অকণমান ভালকৈ চকুত টোপনি ঘুমনি, ৰাতিহে মই যিকণ টোপনি ভালকৈ যাওঁ, দিনত কাম বন কৰি আজৰি মানে শুম বুলি ভাবিলেও শুব নোৱাৰোঁ। মানে ধৰক এতিয়া সদায় ভিডিঅ'টো বনাই থাকোঁ, ভিডিঅ'খিনি কাম বন কৰাৰ মাজতো মানে ধৰক কিবা এটা মই আপোনালোকক ক'বলৈ বিচাৰোঁ, যিখিনি মানে কথা আপোনালোকেও জানিব বিচাৰে কিবা মোৰ পৰা, ধৰক ময়ো আপোনালোকৰ পৰা কিবা এটা শিকিব পাৰোঁ, তেনেকুৱা ধৰণৰমান কথা ক'লেও ভিডিঅ'টোত ভাল লাগে। কিন্তু কি ক'বা, মই ভাবি ভাবিও মানে ভাবি নাপাওঁগৈ কিনো ক'ম কি নকমকৈ। সেইকাৰণে মই দিনতো মানে সেই মানে ব্ৰেইনটো কামত নিদিয়া নিচিনাই হৈ যায়গৈ। আৰু যি কি নহওক, আপোনালোকে মোৰ ভিডিঅ'বোৰ ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইকো কৰি দিব, কমেণ্টো কৰি দিব। বাই বাই, কাইলৈ আপোনালোকক লগ পাম আকৌ অন্য এটা নতুন ব্লগত। বাই বাই।